স্বাগতম জানাইছো প্রাইডিস আসামৰ অন্য এটা ভিডিঅ'লৈ। জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি কংকনাৰ লাইফষ্টাইল, তেওঁ হোম টাউন গুৱাহাটী, তেওঁ ডেট অফ বাৰ্থ 12 ডিচেম্বৰ 1991। ফেমিলি মেম্বাৰ্ছ, ঘৰখনত মাক দেউতাকৰ লগতে এগৰাকী ভণ্টী আছে। পিতৃৰ নাম মণিকান্ত বৰ্মন, মাতৃৰ নাম দীপালী বৰ্মন আৰু ভণ্টীৰ নাম ধৃতি বৰ্মন। এডুকেশ্যনেল কোৱালিফিকেশ্যন কটন কলেজৰ পৰা HS আৰু দিল্লীস্থিত IMS-ৰ পৰা মাস্কম সম্পূৰ্ণ কৰে। প্ৰফেশ্যন এগৰাকী অভিনেত্ৰী লগতে এগৰাকী মডেল। অভিনেত্ৰী প্ৰীতি কংকনাৰ অভিনয় যাত্ৰা, প্ৰথমে তেওঁ মডেলিঙৰ লগত জড়িত আছিল, সেইখিনি সময়ত বহুকেইটা ইভেণ্টতো পাৰ্টিচিপেট কৰিছিল। মিছ তিলোত্তমা সৌন্দৰ্য প্ৰতিযোগিতাত ফাৰ্ষ্ট ৰাণাৰ্ছ আপৰ খিতাপো লাভ কৰিছিল। মডেলিং জগতৰ পৰাই অভিনয় ক্ষেত্ৰখনত ভৰি দিয়ে। তেওঁ অভিনয় কৰা প্ৰথমখন VCD ফিল্ম আছিলে নীলা খামৰ চিঠি। পৰৱৰ্তী সময়ত বহুকেইখন চিৰিয়েল আৰু মিউজিকৰ ভিডিঅ'ত অভিনয়ৰ জৰিয়তে জনপ্ৰিয় হৈ পৰে অভিনেত্ৰীগৰাকী। তেওঁ অভিনয় কৰা জনপ্ৰিয় ধাৰাবাহিকবোৰৰ ভিতৰত মৰমৰ অনুৰাধা, অপৰূপা, চানমাৰীৰ চান্দনী, অৰ্ধাংগিনী, অগ্নি, বেগমজান অন্যতম। তেওঁ অভিনয় কৰে বহুকেইটা জনপ্ৰিয় মিউজিক ভিডিঅ'ত, তাৰ ভিতৰত জিলেলে গগৈদা অন্যতম। তেওঁ অভিনয় কৰিছে দুখনকৈ অসমীয়া চিনেমাত, এখন হৈছে ৰঘুপতি আৰু আনখন হৈছে মহাবাহু। অৱশ্যে এতিয়ালৈকে এই চিনেমা দুখন মুক্তি পোৱা নাই। তাৰোপৰি 2020-21 নাট্যবৰ্ষৰ বাবে তেওঁ চুক্তিবদ্ধ আছিল সূৰ্য থিয়েটাৰৰ লগত। অৱশ্যে এইবাৰ কৰোণা মহামাৰীৰ বাবে থিয়েটাৰ বাতিল হয়। এতিয়া আহিছোঁ তেওঁৰ ৰিলেশ্যনশ্বিপৰ কথালৈ। বৰ্তমান তেওঁ মেৰিড। তেওঁ হাজবেণ্ড হৈছে অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী হিমান্ত শেখৰ। এগৰাকী অভিনেত্ৰী হোৱাৰ উপৰিও তেওঁ এটি পুত্ৰ সন্তানৰ মাতৃও। তেওঁ নাম ৰাখিছে কাব্যিক। বৰ্তমান তেওঁলোক থাকে গুৱাহাটীত। ধাৰাবাহিকত অভিনয়ক লৈ ব্যস্ত হৈ আছে জনপ্ৰিয় অভিনেত্ৰীগৰাকী। তেওঁৰ অভিনয় চাই আপোনালোকে বাৰু কেনে পায় কমেণ্টত জনাবলৈ নাপাহৰিব। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।